super tasty fried chicken কেনেকৈ বনাও চাও হওক ফাৰ্ষ্টতে আমি চিকেনখিনি ফ্ৰাই কৰি লম চিকেনখিনি ফ্ৰাই হৈ যোৱাৰ পিছত আমি গৰম তেলত নহৰু আৰু অলপ পিঁয়াজ ভালকৈ ভাজি লম গোল্ডেন ব্ৰাউন নোহোৱালৈকে আমি তাত গাজৰ আৰু বিনছ দি দিম গাজৰ আৰু বিনছখিনি ভালকৈ লৰাম আৰু আমি ফ্ৰাই কৰা চিকেনখিনি লগতে দি দিম এতিয়া মিডিয়াম ফ্লেমত আমি লৰাম আৰু তাত অলপ সয়া সস আৰু 1 চামুচ ভিনেগাৰ দিম ভিনেগাৰ নাথাকিলে আপুনি 1 চামুচ টেঙাৰ ৰস চেপি দিব পাৰে আৰু আমি জ্বলাৰ কাৰণে ইয়াত 1 চামুচ জালুকৰ গুড়ি দিছোঁ আৰু এতিয়া ভালকৈ লৰাই দিলেই হ'ব লৰাই দিয়াৰ পিছত আমি ভাতখিনি ইয়াত দি দিম আপোনালোকে বাসমতি ৰাইছো ল'ব পাৰে মই ইয়াত ভাতৰ চাউল লৈছোঁ ইয়াত নিমখ সোৱাদ অনুসৰি আপোনালোকে দি দিব তাৰপিছত ভালকৈ লৰাই দিব এতিয়া আমি ভাতখিনি ভালকৈ লৰাই থাকিম যাতে চিকেনৰ সোৱাদটো ভালকৈ ভাতৰ মাজত সোমাই যাওক লাহেকৈ আমাৰ চাউলখিনি ৰং ধৰিবলৈ ধৰিছে এয়া দেখিছেনে আৰু আমি ইয়াৰ ওপৰত কাটি থোৱা ধনিয়া ছটিয়াই দিম যাতে ধনিয়াৰ গোন্ধটো ভাতৰ মাজত সোমাই যাওক আৰু এতিয়া লাহেকৈ ভাতখিনি ধনিয়াৰ লগত মিক্স কৰি দিম ধন্যবাদ ভিডিঅ'টো শেষৰলৈকে চোৱাৰ বাবে ধন্যবাদ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব